গলগলীয়া কণ্ঠত বিষ্ণুৰাভা জ্যোতিপ্ৰসাদ আগৰৱালাৰ সেই সোণসিৰিয়া গীতসমূহ আপুনি শুনিছে। এই দুগৰাকী মহান শিল্পীৰ গীতসমূহ প্ৰতিটো প্ৰজন্মৰ ওচৰলৈ লৈ যোৱাৰ আঁৰত থকা বিশিষ্ট শিল্পী পংকজ বৰদলৈ আজি অসুস্থ। জ্যোতি বিষ্ণুৰ গীত গাই গাই আপোন পাহৰা শিল্পী পংকজ বৰদলৈৰ আছে এক সুকীয়া পৰিচয়। এসময়ত বিপ্লৱী গানেৰে অসমীয়া ৰাইজৰ হৃদয়ত বিশেষ স্থান লাভ কৰা পংকজ বৰদলৈ আজি দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হ'বলগীয়া হৈছে। বিষ্ণুৰাভাৰ কালজয়ী গীত কিবা যেন নাই, আজি গীতটোৰ দৰেই শিল্পী পংকজ বৰদলৈৰ আগৰ সেই কিবা যেন হেৰাই যোৱাৰ উপক্ৰম হৈছে দুৰাৰোগ্য ব্যাধিৰ কবলত। তথাপিও মানসিকভাৱে সবল পংকজ বৰদলৈ গ'লে সুস্থ হৈ উঠিলে আকৌ গান গাব উদাত্ত কণ্ঠেৰে। জ্যোতি বিষ্ণুৰ ভূপেন্দাৰ প্ৰতি মোৰ শ্ৰদ্ধা আছে, আকৌ গাম, হাৰ নামানো, কাৰণ বেমাৰ হয়। আকৌ আপোনালোকৰ ওচৰলৈ আহিম, আকৌ গাম। মোৰ এইটো এটা নিজস্বতা, উইল পাৱাৰ এটা আছে। আৰু ডাক্তৰে কৈছে যে 50 মেডিচিন এণ্ড 50 মেণ্টেল ষ্ট্ৰেংথ, গতিকে মেণ্টেল ষ্ট্ৰেংথটো বেছি প্ৰয়োজন আৰু মোৰ আছে বুলি মই ভাবোঁ। তোমালোকৰ ওচৰত আকৌ আহিম, আকৌ গাম। বিষ্ণুপ্ৰসাদ ৰাভাৰ মোৰ কবিতাৰ ছন্দ লাগি, নাৱৰ ভৰসা নাই, জয়া নাই জয়া নাই, বৰজনমৰ শুভলগনত উটি যায় ৰূপালী নাও, আমি বিপ্লৱ পথলৈ আগুৱাম। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ যাউতি যুগীয়া ধনে মোৰ, মোৰে জীৱনৰে সখা কৃষ্ণ, গোৱা পোৱা দক্ষিণ মলয়াকে ধৰি বহু বিপ্লৱী গীত, টোকাৰী গীতৰ স্ৰষ্টা শিল্পী পংকজ বৰদলৈৰ অসুস্থতাৰ খবৰ ল'বলৈ ভিৰ কৰিছেহি অজস্ৰ গুণমুগ্ধ। যথেষ্ট ব্যয়বহুল চিকিৎসাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে 50,000 টকাৰ এককালীন সাহায্য ঘোষণা কৰিছিল, যদিও আজিলৈকে লাভ কৰা নাই সেই ধনৰাশি। জুবিনে সেইদিনাখন আহি এওঁৰ গাতে পৰি পেলাই বহুত দেৰি পিতা বুলি মাতিছে, কাৰণ আপোনালোকে জানে কাঞ্চনজংঘা চিনেমাখনত তেওঁ পিতাৰ ৰোল কৰিছে, মানে তাৰ শহুৰ হয়। গতিকে আহি পেলাই গবামাৰি ধৰি ইয়াতে শুইছে অকণমান সময়। যতীন বৰা আমাৰ এক্টৰ, তেখেতে মোক যথেষ্ট সহায় কৰিছে। আৰু তাৰপিছত যতীনেই মোক মানে ক'লে যে এনেকৈ চৰকাৰৰ পৰা কিবা এটা কৰিব। তেতিয়াই কোনোবা এজন মানুহৰ লগত মোৰ লগত কথা পতাইছিলে, অহা নাই এতিয়ালৈকে, কোনো অহা নাই এতিয়ালৈকে। বহু বিপ্লৱী গীতেৰে এসময়ত বিপ্লৱী সত্তাক জগাই তোলা তেজপুৰীয়া শিল্পী পংকজ বৰদলৈ জুবিন গাৰ্গৰ নতুনকৈ নিৰ্মাণ হৈ থকা কাঞ্চনজংঘাটো অভিনয় কৰিছে। শীঘ্ৰেই সুস্থ হৈ উঠক পংকজদা, আকৌ গাওক সেই উদাত্ত কণ্ঠেৰে ৰাইজৰ গান। কেমেৰাত অঞ্জন ডেকাৰ সহযোগত বিষ্ণু শইকীয়া, নিউজ 18, অসম নৰ্থ ইষ্ট।